আজি মই বনাই দেখুৱাম আপোনালোকক ৰেড চিকেন। এয়া মই মাংসখিনি ধুই লৈছোঁ। এতিয়া মই নিমখ দিছোঁ মাংসখিনি, আপোনালোকে দিব সোৱাদ অনুযায়ী দিব। এতিয়া ফুড কালাৰ দিছোঁ, ফুড কালাৰ দি ভালকৈ মিহলাই ল'ব। মই ধুওঁতেও দিছিলোঁ ফুড কালাৰ অকণমান, কিন্তু নিদিলেও হয়। মই মাংসখিনি ভালকৈ দি মিহলাই 1 ঘণ্টামান ঢাকি থ'ম। ঢাকি থ'লে ভাল হয়, নিমখটো মানে হেৰি হয়, সোমাই যায়। এতিয়া প্লেট এখনেৰে ঢাকি থ'লোঁ। 1 ঘণ্টা মোৰ হৈ গ'ল। বিলাহী লৈছোঁ মই। মিক্সিত পিচি ল'ম। এয়া মই পিঁয়াজ কাটি লৈছোঁ। এয়া মছলা লৈছিলোঁ, এইখিনি বেলেগ মছলা নাই। চিকেন মছলা লৈছোঁ, ৰেড চিলি পাউডাৰ লৈছোঁ আৰু জিৰা পাউডাৰ অকণমান লৈছোঁ। সোৱাদৰ কাৰণে 2টা ইলাচি লৈছিলোঁ। বিলাহীখিনি ইয়াতে দি দিছোঁ। এয়া মই তেল দি লৈছিলোঁ কেৰাহীখনত। এতিয়া মই এইখিনি হাফ ফ্ৰাই কৰি ল'ম। এনেদৰে ফ্ৰাই কৰি ল'ব, মাংসটো ভাঙি নাযায়। খাবলৈও ভাল হয়, দিবলৈও ভাল হয়। এতিয়া মই গোটেইখিনি মাংস নমাই ল'ম। এনেদৰে মই গোটেইখিনি মাংস ফ্ৰাই কৰি লৈছোঁ, আপোনালোকেও ফ্ৰাই কৰি ল'ব। এতিয়া মই এইখিনি তেলতে পিঁয়াজখিনি দি লৈছোঁ। নিমখ দিলোঁ, ফুড কালাৰ দিছোঁ পিঁয়াজখিনি ৰঙচুৱা হ'বৰ কাৰণে। এইখিনি দি ভালদৰে লৰাই ল'ব। 2টা তেজপাত দিছোঁ মই। আদা নহৰু দিছোঁ। ভালদৰে লৰাই ল'ব। এতিয়া মই সেয়া পিচি থোৱা বিলাহীখিনি ইয়াতে মই দি ল'লোঁ। সেইখিনি দি ভালদৰে লৰাব। এতিয়া মই বাকী মছলাখিনি মই ইয়াতে দি দিলোঁ। এইখিনি ভালদৰে লৰাই ল'ব। এতিয়া মই ইয়াতে মাংসখিনি দি দিলোঁ। ভালদৰে মিক্স কৰি ল'ব। মই ৰেড চিলি দিছোঁ, আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে, এইটো আপোনালোকৰ ইচ্ছাৰ কথা। বেলেগ মছলা দিলেও দিব পাৰে। মই পানী ব্যৱহাৰ কৰা নাই, আপোনালোকে টমেটো চচ দিলে পানী ব্যৱহাৰ কৰিব। মই এতিয়া মাংসটো সিজিবৰ কাৰণে ঢাকনিখন দি দিলোঁ। এতিয়া মাংসখিনি হ'ব। পানীখিনি নুশুকোৱালৈকে আপোনালোকে লৰাই থাকিব। পানীখিনি শুকাই গ'লে নমাই দিলেই হ'ল। পানীখিনি শুকাই আহিছে, এতিয়া মই নমাই দিলোঁ। দেখিবলৈ সুন্দৰ হৈছে। ভিডিঅ'টো যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব।